Hello friends, welcome back to my YouTube channel. Another day and another vlog. এতিয়া মানে কি ৰাতি তাৰ পিছত এখন দিয়া সময় হৈছে আৰু তাৰ পিছত হেতৰনে ৰুমতে ভিডিঅটো ষ্টাৰ্ট কৰিছো আজি মানে কি আমাৰ সৰতে মোবাইল ফোন সেট আপতে মানে কি কৰিছমা না পেপে দে ৰহা বৰা আছে আলে যাও কি কি নটাকে ডিফাল্ট জব বলক আজি ভিডিঅটো আৰম্ভ কৰো তা বেকখন ষ্টাৰ্ট কৰিলো অকলে যাও লগৰটো ৰৈ আছে মানে তাত তাৰ পিছত তাক কি কি হয় দেখুৱালে যাম বলক আমি ভিডিঅটো কন্টিনিউ কৰি গৈ থাকো বেদনাৰ জুই ভাগি দেৱ ওচৰ পাইছো দেৱ কি কবা ইয়াৰ মানে মেইন কেছটো হৈছে ইয়াৰ ঘৰৰ ওচৰত মানে আহিলো সেইটো লেভেল ওচৰতে ডিপুটো হ'ল তাৰপিছত এতিয়া ধাবাখন হৈছে লেভেলো কৰি আহিবা লেভেলটো ঠিকে আছে চব পাই অঁ এতিয়া স্কুটি এখন লৈছে সি নতুনকে বাইক ল'ব এতিয়া তাৰপিছত এতিয়া চব পায় আৰু হা টাউন নেকি ই মানে খুব লেভেল ইয়াৰ ইহঁতৰ ওচৰত তেল ডিপুটো আছে এতিয়া ধাবাখন আছে ইয়াৰ মানে লেভেলৰ ওপৰত লেভেল এতিয়া আমি গৈ থাকো ন বোলে ভাল লাগিছে নাই আহি বহুত ভাল লাগিছে হা তুমি যে আহিছা অঁ হেপি হেপি নেকি বলা এই তাত বেয়া কথা নকয় বলা বিজনেসম্যান কথা কয় বিনোদ তা বোলে পেপে ভনীয়েক লাগে এইটো দা বয়েজ বোলে পেপে ভনীয়েক লাগে ওচৰত থাকে Yeah.
এটা বেগ পার্ক যাওয়ার ভাবনা।